হয় আজিৰে পৰা ডেৰ বছৰ পূৰ্বে মানকাচৰৰ বোৱালিয়াত এক নিশংস হত্যাকাণ্ড সংঘটিত হৈছিলে এগৰাকী মহিলাক প্ৰায় পাঁচজনকৈ লোকে কিন্তু হত্যা কৰাৰ অভিযোগ ইতিমধ্যে উত্থাপন হৈছে উত্থাপন কৰাৰ পিছত মানকাচৰ আৰক্ষী থানাত ভুক্তভোগীয়ে এজাহাৰ দাখিল কৰিছিল সেই এজাহাৰৰ ভিত্তিত কিন্তু চৰকাৰী এজন শিক্ষক আছে আটাৰুল ইছলাম আটাৰুল ইছলামে ইতিমধ্যে কিন্তু জেল হাজত লৈ গৈছিলে আৰু জেল হাজোত লৈ যোৱাৰ পিছত আকৌ কিন্তু আটাৰুল যি ইছলাম আছে চৰকাৰী শিক্ষক আটাৰুল ইছলামে ইতিমধ্যে অগ্ৰিম জামিন লাভ কৰিছিল আৰু লাভ কৰাৰ পিছত দেখা গৈছে যে মানকাচৰ আৰক্ষী থানাৰ যি তদন্তকাৰী বিষয়া আছিলে ইলিয়াছ হুছে ইলিয়াছ হুছেইন ইলিয়াছ হুছেনে কিন্তু ইতিমধ্যে চাৰ্জশ্বিটৰ পৰা চৰকাৰী যি শিক্ষক আছে মূল অভিযুক্ত মূল অভিযুক্তৰ নাম আৰু পাঁচ নম্বৰ যি আছামী নাম আছে আছামী নাম কিন্তু চাৰ্চিটৰ পৰা নাইকিয়া কৰাৰ অভিযোগ ইতিমধ্যে উত্থাপন হৈছে বৰ্তমান উপস্থিত হৈছো বোৱালিয়াৰ বোৱালিয়াৰ যি হত্যাকাণ্ড হৈছিলে হত্যাকাণ্ডৰ ঘৰত উপস্থিত আছো মই পোনে পোনে জানিবলৈ যত্ন কৰিম যিহেতু দেখা গৈছে যে ইয়াৰ পূৰ্বে আজিৰে পৰা প্ৰায় ডেৰ বছৰ পূৰ্বে ইয়াতে এখন হত্যাকাণ্ড সংঘটিত হৈছে আপোনাৰ কি হয় হত্যা আছিলে এইটো আমাৰ বন হয় মানে এপ্রিলর দুই হাজার তেইশ সাতাইশ তারিখে হত্যাকাণ্ড হয়েছিল তাতে মানে জড়িত আছিল এক নম্বর আসামি আতারুল ইসলাম টেঠিকক। আকিরুল ইসলাম আব্দুল আজাদ লিপি সুলতানা আর মহিদুল ইসলাম এই কে পাঁচজন মানুষ ঘরের ভিতর থমাই কেনে হত্যা করেছে তারপর কেস তো মানে চলি আছে কেস চলার পিছত আমি যেতিয়া কোর্টত গেল তেতিয়া মানে উকিল দি চালু দুটা মানুষ নাম নাই এক নম্বর আসামি আর পাঁচ নম্বর আসামি এদিন আমি মানে যেতিয়া এই চালু চার পিছত আমি এই থানার ওসিক ফোন করল নেক বললাম স্যার ওয়ান এইটী এইটর একটা কথা শুনিল হয় ওয়ান এইটী কথা যেতে কই মানে ফোনটো কাটি মানে সুইচ অফ করে রাখি দিলে তো মোট ফোনটো রিচিভ নক এনেকা যদি এটা দুর্ঘট ঘটনা হয় তাহলে আইন তো এই আর আতারুল ইসলামে জেলত গেছিল তিন মাস খাটি আছে বাকি আসামিক ধনে আর এটা গেছিল তিন নম্বর আসামি জেলত গেছিল এটা জাবিন পাইছে জাবিনত মানে শুনে আস আতারুল ইসলামের নামটা পৰা কাটি দিছে বহুত পরিমাণে পয়সা লই মানুহ শুনা মতে আমি মানে নয় লাখ টিয়া নিছে ইলিয়া সারে লই কিনে নামটা কাটিছে আর মানে মানুহ আমি চালো চাৰ্জ শ্বিটখন চাৰ পিছতহে চাৰ্জ শ্বিটৰ পৰা দুটা মানুহ ডেৰ বছৰ হতাহ হৈছিলে তাৰপিছত আৰু কেচ আছিলে ইলিয়াছ হুছেনে বোলে পাঁচ নম্বৰ আছামী আৰু এক নম্বৰ পাঁচ নম্বৰ আছে আছামীৰ এক নম্বৰ আছামীৰ নামটো বোলে আঁতৰি দিছে কি দাবী জনাব কি দাবী জনা মই ইলিয়া মই মই দাবী জনা যে ইলিয়াছ হোচেনে তদন্ত বিচাৰ চাওঁ মই হিমন্ত হিমন্ত চাৰেক আছে মই সেইটো চাওঁ কিবা কিবা ধনৰ মতে মই শুনা পাইছোঁ মই মোৰ গ্ৰামতে মই শুনা পাইছোঁ আঁতৰ আঁতৰলৈ আৰু কিবা কিবা দালালে কৈ আছে যে মোৰ একো কৰিব নোৱাৰে মই মাৰি মই পইচা দি মই মই নামটো আঁতৰি দিব পাৰোঁ সেইটো এনেকুৱা শুনা পাইছোঁহে

আর কী তো চাই না আচ্ছা আমি উচিত বিশ্বের চাই হয় নিশ্চিতকৈ ক'ব লাগিব আজিৰ পৰা ডেৰ বছৰ পূৰ্বে যি হত্যাকাণ্ড সংঘটিত হৈছিলে হত্যাকাণ্ডৰ সংঘটিত কিন্তু যি তদন্ত তদন্তত কিন্তু লেহেমীয়া গতি গতি হোৱা পৰিলক্ষিত হৈছে তাৰপিছত ন্যায়ালয়ৰ মজিয়াত যি কেছটো গৈছিলে কেছ যোৱাৰ পিছত কিন্তু দেখা গৈছে যে মানকাছৰ থানাৰ যি কেছৰ যি তদন্তকাৰী বিষয়া আছে ইলিয়াছ হুছেইন ইলিয়াছ হুছেনে ইতিমধ্যে অভিযোগ উখাপন কৰিছে যে প্ৰায় আঠৰ পৰা দহ লাখ টকাৰ বিনিময়ত এক মোটা অংকৰ ধনৰ বিনিময়ত মূল যি অভিযুক্ত টেট শিক্ষক আটাৰুল ইছলাম আৰু পাঁচ নম্বৰ আছামীজনৰ নাম কিন্তু কাটি দিয়াৰ ইতিমধ্যে অভিযোগ উত্থাপন হৈছে আৰু উত্থাপন কৰাৰ পিছত দেখা গৈছে জিলাখনত এক আলোড়নৰ সৃষ্টি কৰিছে কেনেকৈ মূল অভিযুক্ত আৰু পাঁচ নম্বৰ আছামী জেল সাজত লোৱাৰ পিছতো কেনেকৈ মেইন চাচিটৰ পৰা নাম কৰ্তন কৰিব পাৰে তাক লৈ কিন্তু এক ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে ডি জি পি ডি জি পি মহাদয় আৰু অসম চৰকাৰৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ইতিমধ্যে ভুক্তভোগীয়ে ইতিমধ্যে অনুৰোধ কৰিছে অতি সোনকালে মানকাচৰ থানাৰ যি আৰক্ষী বিষয়া আছে ইলিয়াছ আৰু মূল অভিযুক্ত আনি বিহুত ব্যৱস্থা গ্ৰহণ কৰিবলৈ ইতিমধ্যে দাবী জনাইছে আৰু গৃহ বিভাগৰ ইয়াই নেকি ফপোলা স্বৰূপ তাক লৈ কিন্তু এক ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে ইলিয়াছ হোচনৰ বিৰুদ্ধে কেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰে সেয়া কিন্তু পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব এই মুহূৰ্তত মই মানকাচৰৰ পৰা চাহানালী নিউজ এইটিন অসম নৰ্থ ইষ্ট নিউজ এইটিন অ্যাপ ডাউনলোড করব স্ক্যান করক এই কিউ আর কোড গুগল প্লে স্টোরত পাব এই নিউজ এইটিন